नमस्कार जे आर जि ब्लग सकुक स्वागत जानसो आज आलोचना लैसो ए टी एम कार्ड सम्पर्क ए टी एम कार्ड आम सकुए चीनी पाँच जीत ए टी एम कार्ड इतना अति पपुलार एट कार्ड है जी कार्ड आम पकेट नाथकिले नाम जेनिए नाजा क्य ए टी एम कार्ड आम पकेट थके जीतु ए टी एम कार्ड तो जरिए आम पार खूब सहजे ट्रेन्जेक्शन प्रयोजन टका उलिये निब पारो लगते आमार एकाउंटत किमान टका जमा होय आछे हेतु आमी चेक करिब पारो लगते आमी कि करिब पारो बजारो करिब पारो गतिके ए टी एम कार्डटोर किछु कथा आमी आजि शिकुछुना हक ए टी एम माने होल अटोमेटेड टेलर मेसिन एतिया ए अटोमेटेड टेलर मेसिन कार्डटो आमी कि करिब पारो उइड्र मानी और चेक दा बेलेन्स एट एन अटोमेटेड टेलर मेसिन एतिया आमी अटोमेटेड टेलर मेसिन तो आमी कि करिब पारो ए कार्ड तो व्यवहार करि पेलाय पैसा आमी उलियाय निब पारो चेक करिब पारो नेक्स्ट डिफरेंट बैंक इश्यू डिफरेंट एटीएम कार्ड्स डिपेंडिंग अपॉन द एडिशनल बेनिफिट्स एतिया आपन के साओ जे विभिन्न बैंके कि होय विभिन्न धरणर एटीएम कार्ड दिए तेन लोकर सुविधार ऊपरत भित्ति करि माने बैंक बिलाके किसुमान एडिशनल माने अतिरिक्त सुविधा संयोग करि पेलाय कि होय एटीएम कार्ड दिए एतिया ए एटीएम कार्ड बिलाकत केतियाबा कि होय ओभारड्राफ्ट फेसिलिटीज थाके ओभारड्राफ्ट फेसिलिटीज माने आमी जिमानखिनि टका आमार बैंकत आसे तातक बेसी टका आमी कि करिब पारो उलियाय निब पारो গতিকে এনেকুৱা ধৰণৰ কিছুমান ফেসিলিটি দিয়া হয় এটিএম কাৰ্ডৰ জৰিয়তে আৰু হেতু নিৰ্ভৰ কৰে বেংক বিলাকৰ ওপৰত আৰু চাও মোষ্ট বেংক ইস্যুজ ওৱান ডেবিট কাম এটিএম কাৰ্ড দেট কেন বি ইউজ এট এটিএমছ ফৰ অনলাইন পেমেণ্টছ এণ্ড সুইপিং এট আদাৰ কাৰ্ড পেমেণ্ট গেটৱেজ এতিয়া প্ৰায়বিলাক বেংকে কি কৰে সাধাৰণতে ডেবিট কাৰ্ড কাম এটিএম কাৰ্ড দিয়ে অৰ্থাৎ আমি এটিএম কাৰ্ডটোৰ পৰা যেনেকৈ পইচা আমি ব্যৱহাৰ কৰি পেলাই একাউণ্টৰ পৰা পইচা উলিয়াব পাৰোঁ ঠিক তেনেকৈ সেই এটিএম কাৰ্ডটো ব্যৱহাৰ কৰি আমি কি কৰিব পাৰোঁ বজাৰ কৰিব পাৰোঁ ধৰি লওক আপুনি বজাৰলৈ গৈছে আৰু এখন সোণাৰী দোকানত সোমালে তাত পছন্দৰ আপোনাৰ যিকোনো এটা অলংকাৰ পালে এতিয়া অলংকাৰটো কিনিবৰ কাৰণে আপোনাৰ হাতত সেই সময়ত কেছ নাই কিন্তু আপোনাৰ পকেটত এটিএম কাৰ্ডটো আছে গতিকে আপুনি বিনা দ্বিধাই অনলাইন ট্ৰেনজেকশ্যনৰ জৰিয়তে দ্ৰব্যটো ক্ৰয় কৰিব পাৰে গতিকে এটোৱে হ'ল এ টি এম কাৰ্ডৰ এটা ডাঙৰ সুবিধা এ টি এম কাৰ্ডটো দিবৰ বাবে বেংক বা ফাইনেন্সিয়েল যিবিলাক ইনষ্টিটিউচন থাকে তেওঁলোকে টাই আপ কৰে কাৰ লগত চাওক ভিছা মাষ্টাৰ কাৰ্ড অৰ ৰুপে এইকেইটাৰ লগতে তেওঁলোকে টাই আপ কৰি পেলাই কি হয় এ টি এম কাৰ্ডটো দিয়ে নেক্সট আহিল টাইপছ অফ এ টি এম কাৰ্ডছ এ টি এম কাৰ্ডছৰ বিভিন্ন ধৰণৰ টাইপ আছে প্ৰকাৰ আছে সেইবিলাক চাওক এইচ ফাইনেন্সিয়েল ই সার্ভিস ইনস্টিটিউশন লাইক ভিসা ওর মাস্টার কার্ড প্রোভাইড সেভারেল টাইপস অফ কার্ডস লাইক ভিসা ক্লাসিক ভিসা প্লেটিনাম স্ট্যান্ডার্ড মাস্টার কার্ড অর গোল্ড মাস্টার কার্ড এই কার্ডবোৰৰ লগত এতিয়া বেংকবিলাকে বিভিন্ন ধৰণৰ সুবিধা দিয়ে তেনেকুৱা ধৰণৰ কিছুমান সুবিধা আপোনালোকে চাওক ইজি শ্ব প্লেটিনাম ডেবিট কার্ড ভিসা দিয়ে এইচ ডি এফ সি বেংকে ভিসা ক্লাসিক ডেবিট কার্ড দিয়ে এক্সিস বেংকে রুপে প্লেটিনাম ডেবিট কার্ড দিয়ে এক্সিস বেংকে গতিকে এইবিলাক হ'ল বেলেগ বেলেগ ধৰণৰ সুবিধা বেংকবিলাকে কোম্পানীবিলাকৰ লগত টাই আপ কৰি পেলাই গ্ৰাহকক দিয়ে এই সকলোৰে ওপৰত নিৰ্ভৰ কৰি প্ৰধানকৈ এ টি এম বা ডেবিট কাৰ্ডছক কি হৈছে চাৰিটা ভাগত ভাগ কৰিব পাৰি প্ৰথমতে আহিল ভিছা এ টি এম কাৰ্ড এতিয়া ভিছা কাৰ্ডটো সাধাৰণতে কি হয় ভিছা আই এন চি বা ইংক এই যিটো কোম্পানী আমেৰিকান ফাইনেন্স এম এন চি এটা কোম্পানী হয় অৰ্থাৎ মাল্টি নেশ্যনেল কোম্পানী ভিছা আই এন চি এই কোম্পানীৰ সহযোগত কি হৈছে ভিছা কাৰ্ডটো প্ৰস্তুত কৰা হয় এইটো বহুত পপুলাৰ হয় মানে জনপ্ৰিয় হয় বিশ্বৰ সকলো ঠাইতে কি হৈছে ইয়াক গ্ৰহণ কৰা হয় এতিয়া বিভিন্ন ধৰণৰ ভিছা কাৰ্ড পোৱা যায় ভিছা এ টি এম কাৰ্ডবিলাক যেনেধৰণে ক্লাছিক ভিছা এ টি এম কাৰ্ড গোল্ড ভিছা এ টি এম কাৰ্ড বা প্লেটিনাম এ টি এম কাৰ্ড আদি এই কাৰ্ডবিলাকৰ ডাঙৰ সুবিধাটো হ'ল যে ইয়াত অভাৰড্ৰাফ্টৰ ফেচিলিটি দিয়া হয় আৰু এই কাৰ্ডটো বহুত নিৰাপদ হয় সেইটো কাৰণে বিশ্বৰ বিভিন্ন ঠাইত ভিছা কাৰ্ডটো বেছিকৈ জনপ্ৰিয় হয় ভিছাই ভিছা ইলেক্ট্ৰনিক কাৰ্ড এটাও গ্ৰাহকক দিয়ে যিটো কাৰ্ডত অভাৰড্ৰাফ্ট ফেচিলিটি নাথাকে আৰু এই কাৰ্ডটো সাধাৰণতে যিবিলাক যুৱ কাষ্টমাৰ হয় তেওঁলোককেই দিয়া হয় যাৰ আচলতে পুৰ ক্ৰেডিট স্ক'ৰ থাকে আৰু এই কাৰ্ডটোৰ জৰিয়তে যেতিয়া পইচা উইড্ৰল কৰা হয় তেতিয়া আচলতে ফিজ নাথাকে নেক্সট কাৰ্ডটো চাওক মাষ্টাৰ কাৰ্ডছ এ টি এম কাৰ্ডছ এতিয়া মাষ্টাৰ ডিজ অলছ' এন আমেৰিকান ছাৰ্ভিচ প্ৰভাইডাৰ আমি সেই কথাটো ইতিমধ্যে দেখিছোঁ যে ভিছাটো আমেৰিকাৰ এটা এম এন চি কোম্পানী হয় আৰু মাষ্টাৰ কাৰ্ডো আমেৰিকাৰ এটা কোম্পানী হয়
আৰু এই কাৰ্ডটো কি হৈছে ভিসাটোৰ দৰে গোটেই পৃথিৱীতে ইয়াক গ্ৰহণ কৰা হয় নেক্সট আহিল ৰুপে ৰুপেটো হ'ল ইণ্ডিয়ান মাল্টিনেশ্যনেল ফাইনেন্সিয়েল ছাৰ্ভিচ প্ৰভাইডাৰ ই গোটেই বিশ্বতে এই কাৰ্ডটো এতিয়া গ্ৰহণযোগ্য হয় আৰু এই কাৰ্ডটো বিশেষকৈ ৰিজাৰ্ভ বেংকৰ এটা ভিছন হয় আৰু এন পি চি আইয়ে এই কাৰ্ডটো উলিয়াইছে 2012 চনত অৰ্থাৎ নেশ্যনেল পে'মেণ্ট কৰ্পৰেশ্যন অৱ ইণ্ডিয়াই 2012 চনত এইটো শুভাৰম্ভ কৰিছে এই কাৰ্ডটো এটা ডেবিট কাৰ্ডো আপোনালোকে মনত ৰাখিব আৰু ডেবিট উইথ এ টি এম কাৰ্ড আৰু এই কাৰ্ডটো কি হৈছে সকলোতে আমি ব্যৱহাৰ কৰি পেলাই ট্ৰেঞ্জেকশ্যন কৰিব পাৰোঁ নেক্সট আহিলে কণ্টেক্টলেছ কাৰ্ডছ কণ্টেক্টলেছ এ টি এম কাৰ্ডছটো আৰ এফ আই ডি ছিষ্টেমত চলে অৰ্থাৎ ৰেডিঅ' ফ্ৰিকুৱেঞ্চি আইডেণ্টিফিকেশ্যন টেকন'লজি ইয়াত ব্যৱহাৰ কৰা হৈছে গতিকে এই কাৰ্ডটো বিশেষকৈ COVID-19 হোৱাৰ পাছৰ পৰা ইয়াৰ জনপ্ৰিয়তা বৃদ্ধি হৈছে যিহেতু এই কাৰ্ডটো ৰাডাৰৰ ওচৰত গৈ এই কাৰ্ডটো দিলেই কি হয় আমি ট্ৰেঞ্জেকশ্যন কৰিব পাৰোঁ এই কণ্টেক্টলেছ এ টি এম কাৰ্ডটোৰ জৰিয়তে আমি তাৎক্ষণিকভাৱে ট্ৰেঞ্জেকশ্যন কৰিব পাৰোঁ এতিয়া এই কাৰ্ডটো কোনে দিয়ে এই প্ৰশ্নটো নিশ্চয় আপোনালোকৰ মনত আহিছে বিশেষকৈ আই চি আই চি আই বেংক আৰু এছ বি আইয়ে এই কাৰ্ডটো অফাৰ কৰি আছে এ টি এম কাৰ্ডৰ সম্পৰ্কত আজি আমি ইমানখিনি কথাই আলোচনা কৰিছোঁ যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰিব লাইক কৰিব আৰু ভৱিষ্যতে এনেধৰণৰ ভিডিঅ' পাবৰ বাবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব থেংক ইউ